পূর্ব রাজ্য অসম পশ্চিম চীন অঞ্চলৰ পৰা জাকে জাকে মঙ্গোলীয় লোক আহি এই ৰাজ্যত বসতি স্থাপন কৰিছিলহি। আহোম নামেৰে পৰিচিত এই মঙ্গোলীয় লোকসকলৰ পূৰ্বপুৰুষ শানসকল প্ৰধানকৈ উজনি ব্ৰহ্মদেশৰ উত্তৰ আৰু পূবৰ পাহাৰীয়া অঞ্চল আৰু পশ্চিম ইউনানৰ লোক আছিল। আহোম ৰাজ্যৰ প্ৰতিষ্ঠাপক স্বৰ্গদেউ চুকাফা 1215 খ্ৰীষ্টাব্দত কেইজনমান ডা ডাঙৰীয়া সমন্বিতে পাটকাই পাহাৰ অঞ্চলেৰে অসমত প্ৰৱেশ কৰিছিল। 1228 খ্ৰীষ্টাব্দত স্বৰ্গদেউ চুকাফাই চৰাইদেউত আনুষ্ঠানিকভাৱে প্ৰথম বিশাল আহোম ৰাজ্য মুংডুন চুনখাম সোণৰ বাগিচাৰে ভৰা দেশৰ ৰাজধানী প্ৰতিষ্ঠা কৰে। অসমৰ খিলঞ্জীয়া লোকসকল যেনে বড়ো, কছাৰী, চুতীয়া, কোচ, মৰাণ, বৰাহী আৰু বিভিন্ন জনজাতীয় গোটসমূহৰ হাতত খণ্ড বিখণ্ড হৈ থকা লুইতৰ দুয়োপাৰ অসম নামৰ এখন ৰাজ্যত পৰিণত হোৱা আৰু জাতি জনজাতি উপজাতি মিলি অসমীয়া নামৰ এটা জাতিলৈ উন্নীত হোৱাটো এই সময়ৰ এক উল্লেখযোগ্য ঘটনা।
স্বৰ্গদেৱ ঈশ্বৰ, মেচা বৰবৰুৱা ডাঙৰীয়াৰ কাণ্ড কাৰখানা ৰাজমন্ত্ৰীৰ দৰে হোৱা নাই। চলাজনা স্বৰ্গদেৱ ৰামধ্বজ সিংহৰ ৰাণী আৰু আন দুগৰাকী ৰাণীক বিয়া কৰি প্ৰজাৰ আগত আমাক মুখ দেখুৱাব নোৱাৰা কৰিলে। তাতে বৰবৰুৱা ডাঙৰীয়াৰ জীয়াৰী স্বৰ্গদেৱ ৰাণী এতেকে মেচা বৰবৰুৱাই স্বৰ্গদেৱৰ সন্মানৰ কথা ভাবি চাব লাগিছিল। আমিও বুঢ়াগোহাঁই ডাঙৰীয়াৰ সৈতে একমত, ৰাজবংশৰ নহ'লে কোনো ৰাণীক বিয়া কৰাব নাপায়। বৰবৰুৱা ডাঙৰীয়াই আহোমৰ পৰম্পৰা ভংগ কৰি অতিকে পাপ কাম কৰিছে। আৰু এটা কাণ্ড ঘটিছে। বৰবৰুৱা ডাঙৰীয়াই আজিকালি আমাক সন্মানপূৰ্বক ব্যৱহাৰ কৰাৰ পৰা আঁতৰি থাকে। বৰগোহাঁই ডাঙৰীয়াই জানে, ইয়াত উপস্থিত আন সকল দা ডাঙৰীয়াইও জানে। ৰাজমন্ত্ৰণাৰ বাবে যেতিয়াই আমাৰ হাউলিলৈ তেখেতক মতা হৈছিল, সিমানবাৰেই তেখেত উপস্থিত নহৈছিল। ফলত ৰাজমন্ত্ৰীসকলৰ আলোচনা সম্পূৰ্ণ নহয়। তেনেহ'লে বৰবৰুৱা ডাঙৰীয়াক উচিৰে আমাৰ চৰালৈ মাতিও নাহক। স্বৰ্গদেৱ ঈশ্বৰ, ইতিমধ্যে সকলো দা ডাঙৰীয়াৰ লগত আলোচনা কৰি মেচাক বৰবৰুৱা পদৰ পৰা আঁতৰাই দিয়া হৈছে। চক্ৰপাণীক বৰবৰুৱা পদ যচা হৈছে। বুঢ়াগোহাঁই ডাঙৰীয়াই অকল ৰজা ভঙা পতাতে শান্ত থকা নাই, বিষয়া ভঙা পতাতো লাগিছে। স্বৰ্গদেউ দুখ হ'লে মাৰ্জনা কৰিব। স্বৰ্গদেউৰ সুখ্যাতি আৰু ৰাজ্যৰ ঐশ্বৰ্য, প্ৰজাৰ সুখ শান্তিৰ কথা মনত ৰাখিহে আমি সবে এই সিদ্ধান্ত লৈছিলোঁ। স্বৰ্গদেৱে দা ডাঙৰীয়াসকলৰ পৰামৰ্শ নেমানিলে নেমানিবও পাৰে। বাৰু বাৰু, মেচাক বৰবৰুৱা পদৰ পৰা গুচাই দিয়া হওক আৰু চক্ৰপাণীক বৰবৰুৱাৰ দায়িত্বভাৰ ল'বলৈ দিয়া হওক তেনেহ'লে। আৰু আগৰজন বিষয়াই নিজ গাঁও দিহিঙতে খেতি বাতি কৰি থাককগৈ। বুঢ়াগোহাঁই ডাঙৰীয়া, স্বৰ্গদেৱে আপোনাৰ ওপৰত বৰ খং দেখুৱালে। মেচাৰ জীয়ৰী কুঁৱৰী পতাটো এটা ভুল সিদ্ধান্ত আছিল, স্বৰ্গদেৱক একেবাৰে বক কৰি পেলালে। হয় ডাঙৰীয়া, এতিয়া মেচাক আমি হবে বৰবৰুৱা পদৰ পৰা গুচাই দিয়াটো স্বৰ্গদেৱে ভাল নাপাবই। ৰাজহৰ যেতিয়া কথাটো হওঁতে স্বাভাৱিক, কিন্তু এনেদৰে ৰাজমন্ত্ৰীসকলৰ মাজত দণ্ডখৰিয়াল হৈ থাকিলে ৰাজ্য চলোৱাটোহে টান কাম হ'ব। মনে মনে থাকক বৰপাত্ৰ ডাঙৰীয়া, এতিয়া এই বয়সত কাৰো পৰা ৰাজনীতিৰ জ্ঞান ল'বলৈ মোৰ নাই। মেচাৰ চৰিত্ৰ দোষৰ কথা স্বৰ্গদেৱক কোৱাটো মোৰ কৰ্তব্য। হওঁতে হয়, কম চিন্তা কৰিনো সেই বিপদৰ সময়ত গোবৰক মাৰি পৰ্বতৰ পৰা নমাই আনি ৰাজকুমাৰক স্বৰ্গদেৱ পতা হৈছিল নে? বংশৰ নামৰ বাদে স্বৰ্গদেউনো আছিল কি? অজিন পাতকী বুঢ়াগোহাঁয়ে আমাৰ বুকুত ভাল কামোৰটো মাৰিলে। মই নামনিৰ বৰফুকন। আহোম ৰাজ্যৰ সকলো সৈন্য সামন্ত এই গুৱাহাটীতে গোট খাই আছে। ফুকন বৰুৱাৰো ভিৰ ইয়াতেই।
ইয়াত বহিয়ে মই আহোম রাজ্য মোগলৰ হাতৰ পৰা ৰক্ষা কৰি আছো। দেখিছেনে, মই ইয়াত দেশ ৰক্ষা কৰি থাকোঁতেই ৰাজমন্ত্ৰী আতন বুঢ়াগোহাঁই ৰাজধানীত উঠি ৰজা বহি ৰজা হ'ল। ডাঙৰীয়া ঈশ্বৰ, ডাঙৰীয়া ঈশ্বৰৰ ওচৰত আতন বুঢ়াগোহাঁই কোন কোটা? ডাঙৰীয়া ঈশ্বৰ, খোদ মোগল পাতশাহ ঔৰংজেবৰ ব্যয় হয়। আমাৰ আইদেউ ৰমণী গাভৰু পাতশাহৰ ল'ৰা আজম তৰাৰ আদৰৰ গৃহিণী। আজম তৰা আকৌ বংগৰ নবাব হয়। ডাঙৰীয়া ঈশ্বৰে দেখোন ইচ্ছা কৰিলে গোটেই অসমখনকে ল'ব পাৰে। সি হাত খলপীয়া ৰাজসিংহাসনত মই নবহোঁ। বংগৰ নবাব আজম তৰাই মোক অসমখন দি আছে, মাত্ৰ ল'বহে লাগে। কিন্তু মই নিজেই ৰাজসিংহাসনত বহি প্ৰজাৰ ওচৰত ৰাজদ্ৰোহী কেতিয়াও নহওঁ। কিন্তু চাই থাকক, এই বুঢ়াগোহাঁই নাৰকী মই সমংখ নিৰ্মূল কৰিম। এই বুঢ়াগোহাঁই বৰপাত্ৰ গোহাঁই ফুকনহঁতৰ হৈছে কি? মোৰ প্ৰধান শত্ৰু, মোৰ উচ্চাকাংক্ষাৰ প্ৰধান হেঙাৰ এই বুঢ়াগোহাঁইকে তেওঁলোকে ৰজা পাতে। আৰু সেই বুঢ়া, সি তো কম শিয়ান নহয়। স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ দিনৰে পৰা সি উঠি ৰজা বহি ৰজা হৈছে। মই তাক সোধাই নিদিওঁ। ডাঙৰীয়া ঈশ্বৰৰ ভায়েক দেখোন লাচিত বৰফুকনে নৰিয়া গাৰেই যুদ্ধৰ নাৱত উঠি একেচাতেই মোগলবিলাকক যুদ্ধত পৰাস্ত কৰি খেদি পঠিয়ালে। আৰু সেই লাচিতৰে বৰককায়েক ডাঙৰীয়া ঈশ্বৰৰ ওচৰত এই আপোন বুঢ়াগোহাঁই কোন কোটা? বুঢ়াগোহাঁই নিজৰ জীয়েকক বৰ ৰাণী পাতিলে, জোৰ কৰি মোৰ ছোৱালীজনীকো নামত ৰাণী পাতিলে। এই নাৰকীয়ে আপোনাৰ ভায়েক ভাত ধৰাকো ভাঙি গড় গাঁৱৰ কালাঞ্চুক ফুকন পাতিলে, মোকো বৰবৰুৱা ভাঙি দিহিঙীয়া হাজৰিকাৰ পুতেক চক্ৰপাণীক বৰবৰুৱা পাতিলে। এই স্বেচ্ছাচাৰী স্বাৰ্থান্ধ বুঢ়াগোহাঁয়ে স্বৰ্গদেউক হাতৰ পুতলা কৰিলে, নিজে ৰাজ্য চলাই আছে। সি মোৰ ভাইৰ ওপৰতো হাত দিয়ে। বন্ধু, দেখিলে নে কাণ্ডবোৰ? হয়, দেখিলোঁতোন। চৰাইদেউ পৰ্বতৰ পৰা নমাই আনি বুঢ়াগোহাঁই ডাঙৰীয়াই স্বৰ্গদেউ পাতিলে। সেই স্বৰ্গদেৱে এতিয়া বুঢ়াগোহাঁইক ৰাজসভাত ককৰ্থনা কৰে। আচলতে বুঢ়াগোহাঁই ডাঙৰীয়াই এইটো দা ডাঙৰীয়াসকলে কিমানবাৰ বুঢ়াগোহাঁই ডাঙৰীয়াক ৰজা হ'বলৈ ক'লে, কয় বোলে লেংডং বংশী চুকাফাৰ বংশধৰসকলৰহে আহোমৰ সিংহাসনৰ ওপৰত অধিকাৰ আছে। কোৰ পৰ্বতৰ পৰা মাতি আনি নজনা নুশুনা ৰাজকোঁৱৰ এজনক স্বৰ্গদেউ পাতিলে। মেচা বৰবৰুৱা জীয়ৰী কুঁৱৰীয়েও স্বৰ্গদেউক বশ কৰি ৰাখিছে। এতিয়া মেচাক বৰবৰুৱা পদবীৰ পৰা আঁতৰাটো স্বৰ্গদেৱে কেনেকৈ মানি লয়? ৰাজকুঁৱৰীয়ে বেয়া পাব নহয়। পিছে স্বৰ্গদেৱতো সেই সিদ্ধান্ত মানি ল'ব লগা হ'ল। কিন্তু এনেদৰে প্ৰতি পদতে স্বৰ্গদেৱে বুঢ়াগোহাঁই ডাঙৰীয়াক ভুল ধৰি থাকিলে ৰাজ্য শাসন কেনেকৈ হ'ব? ৰজা আৰু ৰাজ বিষয়াৰ মাজত খৰিয়াল মনো মানি নমানেইটো দেশৰ অমংগল। আজি আমাৰ সন্মুখতে স্বৰ্গদেৱে বুঢ়াগোহাঁই ডাঙৰীয়া ককৰ্থনা কৰিলে, ৰজা ভঙা পতা ৰাজমন্ত্ৰী বুলি ক'লে। তেনেহ'লে আমিয়ে কিবা এটা কৰিব লাগিব। হয়, অচিৰেই আমি কিবা এটা কৰিব লাগিব। এই পৰ্বতীয়া ৰজাক শেষ কৰাৰ সময় আহিল। আমি ভঙামতে কামটো যেন হয়। ককাইদেউ, বুঢ়াগোহাঁয়ে স্বৰ্গদেউক তোমাৰ আৰু মোৰ বিৰুদ্ধে লগাই লগাই একেবাৰে বিৰোধী কৰিলে। মোৰ কপাল, ৰাজশহুৰ হৈও মই বিষয় বাভিন ধৰাসাপ। এই সকলোবোৰ তোমাৰ আখেজতে বুঢ়াগোহাঁয়ে নাৰকীয়ে কৰিছে। তুমি কিবা এটা কৰা। স্বৰ্গদেৱে মেচাক ৰাজধানীলৈ নিবলৈ কটকি পঠাইছে, ই নিশ্চয় বুঢ়াগোহাঁইৰে পাক। মেচা আপোনাৰ শৰণত,
গতিকে মেচাক স্বৰ্গদেউ ওচৰলৈ কেনেকৈ পঠাব? ইয়াৰ ফুকনসকলক মই কৈ দিছোঁ, শৰাইঘটীয়া ফুকনসকল মোৰ অধীনত, স্বৰ্গদেউ নাইবা বুঢ়াগোহাঁইৰ অধীনত নহয়। হয়দেউ, সঁচ কথাকে কৈছে। ভগা বৰবৰুৱাক এতিয়া ৰাজধানীলৈ পঠালে মানুহে হাঁহিব, আপুনি তাক আশ্ৰয় দিছে। কিন্তু এনে কৰিলে স্বৰ্গদেৱে ককাইদেউৰ ওপৰত আখেজ ল'ব পাৰে। দদাইদেউ বাদুলি ফুকন এতিয়া ঢাকাত, গতিকে তেওঁলৈ চিঠি লিখি আমি সৈন্য সামন্ত, শক্তিশালী সৈন্য সামন্ত যদি বিচাৰিব পাৰোঁ তেতিয়া আমি ইয়াত নিৰাপদ। ইতিমধ্যে পাচ্ছাজাৰা আজম তাৰাই ৰাজমহলৰ পৰা মোমাই শহুৰ বুলি মোলৈ চিঠি প্ৰেৰণ কৰিছে। চিঠিখন মই স্বৰ্গদেউলৈ পঠিয়াই দিছোঁ। আজম তাৰাই গুৱাহাটীখন বিচাৰিছে। মই গুৱাহাটীখন দিম, কিন্তু মোক নিৰাপত্তাৰ বাবে মোগল সৈন্য আৰু জংগী নাও লাগিব। ককাইদেউ, আতনক যদি মানুহে ৰজা পাতিবলৈ বিচাৰিব পাৰে তেনেহ'লে আপোনাক কিয় ৰজা পাতিব নোৱাৰি? শৰাইঘটীয়া ফুকনসকলে বুঢ়াগোহাঁইক নামানে, ইফালে সেই মেচা ৰামধন আদি ৰংপুৰীয়াসকল আমাৰ হাতে আছেই দেখোন। স্বৰ্গদেউ আতনৰ হাতৰ পুতলা, গতিকে আজম তৰাৰ এই প্ৰস্তাৱ স্বৰ্গদেউ কেতিয়াও গ্ৰহণ নকৰে। গতিকে ময়েই আজম তৰালৈ কটকি পঠিয়াব লাগিব, চিঠি লিখিব লাগিব। স্বৰ্গদেউ আৰু শৰাইঘটীয়া ফুকনসকলক মই বুজাব লাগিব যে আহোম আৰু মোগলৰ সীমা বিবাদ আৰু বেপাৰ বাণিজ্যৰ বাবেই মই দূত পঠিয়াইছোঁ। কিন্তু গোপনে আজম তৰাক মই 200 মোগল অশ্বাৰোহী সৈন্য আৰু 20খন জংগী নাও বিচাৰিম। আমাৰ ককাই ভাইৰ মাজতে গোপনে থাকিব। মোক ৰজা পাতিলে গুৱাহাটীখন মই আজম তৰাক দি দিম। বৰ ভাল কথা ককাইদেউ, আপুনি অসমৰ স্বৰ্গদেউ, আমি ৰাজবিষয়া, গুৱাহাটীখন এৰি দিয়ানো কি বেয়া কথা? মই গুৱাহাটী এৰি দিম, মই অসমৰ ৰজা হ'ম। ৰজা স্বৰ্গদেউ, আপুনি থাকোঁতে ৰাজকাৰেঙত এয়া কি ধৰণৰ নিৰাপত্তাৰ ব্যৱস্থা হৈছে? স্বৰ্গদেৱ ঈশ্বৰ, নিৰাপত্তা ব্যৱস্থাত এই ধৰণৰ খেলি মেলি আগতেও নোহোৱা নহয়। ই নিশ্চয় ৰাজকাৰেঙলৈ অহা যোৱা কৰা লোকৰে কাম, নহ'লে কালি কোন কোঠালিত স্বৰ্গদেৱ শুইছিল কেনেকৈ জানিব? আমিতো নিৰাপত্তাৰ খাতিৰতে স্বৰ্গদেউ একে কোঠালিতে শুব নালাগে বুলি আদেশ দি থৈছিলোঁ। চাওৰাং বৰুৱা, ইয়াৰ বিষয়ে ব্যাখ্যা কৰক। স্বৰ্গদেউ ঈশ্বৰ, কাৰেঙৰ বৰদুৱাৰৰ দুয়োকাষে 50 চাওদাং থাকে, গতিকে ৰাজকাৰেঙত সোমাবলৈ হ'লে দুৱৰীয়া জানিবই লাগিব। যোৱা ৰাতি কেনেকৈ ৰাজকাৰেঙৰ কোঠাত দুৰ্বৃত্ত সোমাল? স্বৰ্গদেউ ঈশ্বৰ, বৰদুৱাৰত চাওদাং প্ৰহৰী আছিলেই, অচিনাকি মানুহ ৰাজকাৰেঙত ৰাতি সোমাব নোৱাৰে। কালি কোনোবা বিষয়া বা কৰ্মচাৰী ৰাজসভা ভগাৰ পাছত ওলাই যোৱা নাছিল নেকি? স্বৰ্গদেউ ঈশ্বৰ, আজি আমি ৰাজকাৰেঙলৈ আহোঁতে বৰদুৱাৰত বৰদুৱৰীক নেদেখিলোঁ দেখোন। বৰদুৱৰী যদু তামুলীৰ বৰ্ণলৈ গ'লে লগা, যদু তামুলী মেচা বৰবৰুৱাৰ লিগিৰা, যদু তামুলীয়ে আজি মোক দেখিও নেদেখাৰ ভাও জুৰিছে। স্বৰ্গদেউ ঈশ্বৰ, তেতিয়াহ'লে ভগা বৰবৰুৱা মেচাই স্বৰ্গদেউক মাৰিবলৈ যদু তামুলীক পঠোৱা বুলি ভাবিবৰ থল আছে। বৰদুৱৰীও তাত জড়িত, নিশ্চয় যদু তামুলী দিনৰ ভাগতে আহি ৰাজকাৰেঙত সোমাই লুকাই আছিল, গতিকে যদু তামুলী বৰদুৱৰী আৰু মেচাক শাস্তি দিব লাগে। ইয়াৰ ব্যৱস্থা কৰা হওক। মোগলে কিয় সীমাৰ কথা ক'ব? বৰ্তমান ৰাজ্যৰ যি সীমা আছে স্বৰ্গদেউৰো সেই সীমনাই থাকিব।
স্বৰ্গদেউ ঈশ্বৰক সীমাৰ কথা যিসকলে কৈছে তেওঁলোকৰ বিস্মৰণেই হৈছে। বৰফুকন ডাঙৰীয়া, এইদৰে লিখি নিদিয়ে কিয়? ভাল বাৰু ডাঙৰীয়া ঈশ্বৰ, প্ৰভু ঈশ্বৰে কোৱা কথা আখৰে আখৰে বৰফুকন ডাঙৰীয়াক দোহাৰিমগৈ। এতিয়া সেৱা আহে। তেনেহ'লে বুঢ়াগোহাঁই ডাঙৰীয়া, স্বৰ্গদেউক আমি সকলোবোৰ কথা জনোৱাই ভাল। আকৌ দেশলৈ দুৰ্যোগ আহেহে লাগে। ডাঙৰীয়াসকল, এতিয়া দেশৰ সন্মুখত গভীৰ সংকটে দেখা দিছে। গুৱাহাটী মোগলক লাগে। শৰাই ঘটীয়া বিষয়াসকলে ৰাজধানীৰ বিষয়াসকলক সন্দেহ কৰা হৈছে। ইফালে বংগৰ নবাব পাতশাহৰ বেটা আজম তৰাই বৰফুকনক মোমা শহুৰ বুলিছে। নিশ্চয় কিবা কথা আছে। বৰফুকনৰ দদায়েক বাদুলি মোগলৰ লগ লাগিছে, গতিকে আমি খুব সাৱধানে আগবাঢ়িব লাগিব। বুঢ়াগোহাঁই ডাঙৰীয়া, হঠাৎনো কিয় ৰাজসভা আহ্বান কৰা হ'ল? স্বৰ্গদেউ ঈশ্বৰ, বৰফুকন ডাঙৰীয়াই কটকী পঠাই দুখন পত্ৰ দি পঠাইছে। পত্ৰতনো কি কথা আছিল? স্বৰ্গদেউ, মোগলে গুৱাহাটীখন বিচাৰিছে, বোলে আগতে মিৰ্জুমলাৰ দিনত যি সীমাবন্ধা হৈছিল সেইমতে গুৱাহাটী সিহঁতৰ। তদুপৰি পাচা ঔৰংজেবৰ পুত্ৰ আজম তৰা ৰাজমহলত উপস্থিত। কি ক'লে? গুৱাহাটীখন মোগলক লাগে? সিহঁতে শৰাইঘাটৰ যুদ্ধৰ কথা পাহৰি গ'ল নেকি? গুৱাহাটী আমাৰ, আমি কেতিয়াও এৰি নিদিওঁ। স্বৰ্গদেউ, মোগলে আৰু এটা অপমানজনক কাম কৰিছে। সিহঁতে স্বৰ্গদেউলৈ সিয়া কাপোৰ পঠাইছে। স্বৰ্গদেউটো সিহঁতৰ অধীন নহয় যে সিয়া কাপোৰ পঠাব, গতিকে সেইবোৰ ঘূৰাই পঠোৱা হৈছে। ভাল কৰিছে। এতিয়া পিছে কি ব্যৱস্থা লোৱা যায়? দা ডাঙৰীয়াসকলৰ লগত পৰামৰ্শ কৰি গুৱাহাটী আৰু ৰাজধানী গড়গাঁৱৰ মাজত এটা নতুন গড় মৰাৰ কথা বিবেচনা কৰা হৈছে। ব্ৰহ্মপুত্ৰৰ কাষত সৰাগুৰি আৰু গাভৰু পৰ্বতৰ কাষত তুলসীজানৰ কাষে কাষে এই গড় মৰাৰ কথা বিবেচনা কৰা হৈছে, যাতে মোগলে খেদি আহিলেও ৰাজধানী গড়গাঁও পাবহি নোৱাৰে। হওক কথা, সেইমতেই গড় মৰা কাম আৰম্ভ কৰা হওক। হাজৰিকাদেউ, কওকচোন খবৰ কেনেকুৱা? কথা বিষম ডাঙৰীয়া ঈশ্বৰ, বুঢ়াগোহাঁইৰ চটনিত স্বৰ্গদেউ ঈশ্বৰে আপোনাক ভেটিবৰ কাৰণে শৰাগুৰি আৰু গাভৰু পৰ্বতৰ কাষত থকা তুলসীজানৰ কাষে কাষে গড় মাৰিবলৈ আদেশ দিছে। এইবাৰ আতন বুঢ়াগোহাঁই নাৰকীক মই সদায় নেৰিছোঁ। ককাইদেউ, পাতশাহে তোমাৰ প্ৰস্তাৱ মতে তোমাক অসমৰ ৰজা পাতিবই। হাজৰিকাদেউ, স্বৰ্গদেউলৈ নহয়, অসমৰ প্ৰকৃত ৰজা লালুক ফুকনৰ ওচৰলৈহে পাতশাহৰ নিৰ্দেশত কটকী পঠাইছে। কি আনন্দৰ কথা! আমাৰ পৰম পূজনীয় বৰফুকন ডাঙৰীয়া অসমৰ ৰজা হ'ব। আহোমৰ সাতাম পুৰুষীয়া উৰণীয়া সিংহ খটোৱা ৰাজ সিংহাসনত বহিব। আমাৰ কপাল ফুলিল, বুজিছে? আমাৰ কপাল ফুলিল। বুঢ়াগোহাঁই ডাঙৰীয়া, আপুনি নিশ্চিত নে? হয় স্বৰ্গদেউ ঈশ্বৰ, শৰাইঘটীয়া লালুখোলা বৰফুকনে সৰ্বনাশ কৰিলে, মোগলৰ পৰা 4,00,000 টকালৈ গুৱাহাটীখন এৰি দিলে। কি ক'লে? লালুকে গুৱাহাটী মোগলক এৰি দিলে? বাকী বিষয়াসকল ক'ত মৰিছিল?
সিহঁতে আমাক খবর নিদিলে কিয়? শরাই ঘটিয়া বিষয়াসকলক লালুকে হাত করেছে, তাতে খেদা খাওয়া মেসা বরবরাই গই লালুকক উচটনি দিয়েই আছে। বাকি সকল ফুকনক আমার বিরুদ্ধে তিলকে তাল করে লগাই বিরোধী করে তুলল। ভায়েক মরঙি, পুতেক জগরা, ডিঙর লাপেট ফুকনের পুতেক আলুন, লানমাখরুর পুতেক বদন আর মৌপিয়ায় লালুককে রজা পাতিবলে পাঙিছে। গুয়াহাটি মোগলক এরি দি লালুকে রাজদ্রোহ আচরিলে, তাক মই শুধাই নারু। স্বর্গদেউ ঈশ্বর, আমি শুনবলে পাইছো লালুকে হেন বিষয়া ভাঙা পতা করে স্বর্গদেউ ঈশ্বরের অধিকার তো হাত দিলে। বরফুকনে হেন মরঙিক বরবরা পাতিলে, জগরাক পানি ফুকন পাতিলে, আলুন বদন আর মৌপিয়াক গুয়াহাটিতে ফুকন পাতিলে। স্বর্গদেউ ঈশ্বর, শুনিছো বোলে লালুকে মোগল সৈন্য জঙ্গি নাওলৈ লুইটেরে উজাই আছে। স্বর্গদেউ ঈশ্বরে আদেশ করিলে আমিও তাকে হেকা দিও। স্বর্গদেউ ঈশ্বর, এইবর গুণাগথা করে লালুকর স্বেচ্ছাচারী স্বরূপটির কথা জানিয়েই আমি চিন্তামণি গড়ো বন্ধালো। সি বোলে সেই শরাই ঘটিয়া বিষয়াসকলের বিরুদ্ধে মরা বলে সকলকে উচটনি দিছে। স্বেচ্ছাচারী লালুকর বিষয় বাব মই ভাঙিলো। আপনার তিনিওজনা ডাঙরিয়াকে মই আদেশ করছো লালু খোলাক বাধা দিয়ক, এতিয়াই সৈন্য সামন্ত লৈ গৈ গুৱাহাটী উদ্ধার করক। গোহাঁ ডাঙরিয়া, এইখন রণত আমার বহুতো ধন জনের হানি হল, গতি মই গুৱাহাটী রামসিংহক গতাই দি মোগলর সন্ধি করা পোষকতা করো। রামসিংহ দিল্লীশ্বরের ভৃত্ত মাত্র, করা সন্ধিপত্রর চুক্তি দিল্লীশ্বরে নেমানিবও পারে। পাছত যিজন নবাব হব তেও সেই সন্ধিপত্রর চুক্তি রক্ষা নকৰিবও পাৰে। গতিকে হিতাহিত নেভাবি অদূরদর্শিতারে গুৱাহাটী নবাবক এৰি দিলে গড়গাঁও রক্ষা করাটো টান হৈ পৰিব। আলবৈ রণত মোগলর তুরক সোয়ারী সেনার হাতত একদিনে আমার 10,000 সৈন্য নিহত হল। তেনেস্থলত এইখন এখন বৃহৎ আর দীঘলিয়া যুদ্ধ, ইয়াত 10,000 মানুষ নিহত হওয়াটো একো ডাঙর ঘটনা নহয়। বাড়ির ভিতরের পুখুরী এটা সিঁচিলেও দুই এজনক শিঙি মাছে পিন্ধে। যদি গুৱাহাটী এৰি দিবই লাগে তেনেহলে ইমান দিনে ধন জন সৈন্য সামন্ত অস্ত্র শস্ত্র ধ্বংস করার কি প্রয়োজন আছে? আহ
শুনিছনে, ঘৰ গাঁৱত নতুন স্বৰ্গদেউ বহিছে। এই গুৱাহাটীৰ বুঢ়া ফুকন ডাঙৰীয়া আহি এইবোৰ কাণ্ড কৰিলেহি। কিবা বোলে আগৰ জনা ৰাজকাৰ্যকালত কিবা কোট পালে, নহ'লেনো ইমান কম সময়ৰ ভিতৰতে আগৰ জনা খেদি পঠিয়াব পাৰেনে? কিবা অঘটন ঘটিব যেন লাগিছে। এইবাৰৰ জনা বোলে তেনেই ফুকলীয়া, ৰাজকাৰ্যৰ গধুৰ দায়িত্ব বুজিব পৰা নহয় এথোন। নক'বা নক'বা, ৰজাৰ কাণত পৰিব লাগিলে নচচা খোলত দিব। হওঁতে এওঁ ঠিকেই কৈছে, মহামন্ত্ৰীসকলে দিহা পৰামৰ্শ দি চলাব চাগে। পিছে যিবোৰ ঘটনা ঘটিব লাগিছে দেশ আৰু সাধাৰণ প্ৰজা নেবাচিব যেনে লাগিছে। মই হ'লে এইবাৰ ভাবিছোঁ কিবা এটা অঘটন ঘটিব, কুমলীয়া ল'ৰাৰ মতি গতি বিৰূপ হ'লে মহামন্ত্ৰীয়েও চম্ভালিব নোৱাৰিব। এৰা, ৰাইজে বা কি যাতনা ভুগিব লাগে এতিয়াই জানিব নহয় এথোন। গোসাঁইশ্বৰে সকলোকে সুমতি দিয়ক, যোৱা ন দহটা বছৰে ৰাইজখনে কম যাতনাত দিন কটাইছেনে? ৰজাৰ ঘৰৰ পৈমাল হ'লে ৰজাৰ ঘৰ গাঁও চুবুৰী কেনেকৈনো শান্তিত থাকিব? হে প্ৰভু দয়াময়, ৰক্ষা কৰা। হয় প্ৰভু, ৰক্ষা কৰা, প্ৰভু ৰক্ষা কৰা। এই কেলিহুঁহত কি কৰিছ তহঁতে ইয়াত? দেউতাৰ আমি আবেলি জুমলে খাবলৈ আহিছো আকৌ। হয় দেউতাৰ, কেলিহুঁহৰ জাত খাবলৈ আৰু একো নাপালি হেৰু, খাৱ যদি ভোজ ভাত খা, ৰাজভোগ খা, আৰু যদি তাকে নাপাৱ কোনোবা বিষয়াৰ চোৱা পাতনিত সোমাই গেলা বৰ ভাত খা, গোন্ধোৱা হাঁহৰ মাংস খা। নাই, খাবলৈ আহিছে জুৰমলয়া, নগলিনি ইয়াৰ পৰা। ইহঁত কেলিহুঁহতে বতাহ খাবলৈ আহিছে, ইহঁতে আচলতে স্বৰ্গদেউ আৰু ডাঙৰীয়াৰ বিপক্ষে ৰটনা ৰটিবলৈহে আহিছে। গোটেই সোপাকে ধৰি লৈ যাওঁ নেকি চুচৰাই, নচচা হুলত দিওঁগে। আমি নিৰপৰাধী, আমাক ক্ষমা কৰে দেউতা ঈশ্বৰ, আমি নিৰপৰাধী। এই তহঁতৰ ল'ৰা ছোৱালী মুখলৈ চালে আমাৰ পেট ভৰিব নেকি? পেট ভৰিব নেকি? এই জীয়াই থকাৰ হেঁপা আছে যদি ৰুভিকা কি আছে দে দে বুলি কৈছে নহয় সোনকালে দে। দেখিলে হাজৰিকা, অসমত মই এতিয়া পুথি ৰজা বহি ৰজা। হয়, আপুনি আকৌ মোক পাখি লগা সিংহৰ হাত খলপীয়া সিংহাসনতহে বহিবলৈ কয়। ডাঙৰীয়া ঈশ্বৰৰ যুদ্ধৰ জ্ঞানৰ গভীৰতা আমি মূৰুখে কেনেকৈ বুজিম? পিছে যুদ্ধত ডাঙৰীয়া ঈশ্বৰৰ কালান্তক যমৰ মূৰ্তি আমি নিশ্চয়কৈ দেখিলোঁ। কাল ধুমুহাৰ দৰে কলিয়াবৰৰ পৰা আহি গড়গাঁও অধিকাৰ কৰিলে। আমিতো তভক মাৰিলোঁ, বুঢ়া গোহাঁইক সবংশে মাৰিলে। ককাইদেউৰ পৰাক্ৰম দেখি আতন বুঢ়া গোহাঁই পৃষ্ঠভংগ দিলে, আৰু তাকে দেখি আন আন ৰাজমন্ত্ৰীৰ বিষয়াসকলেও পৃষ্ঠভংগ দিলে। আৰু তেতিয়াহে আমি সেই বিনা বাধাই আহি পেলাই গড়গাঁও অধিকাৰ কৰিলোহি। আৰু তাৰপিছত বুদ্ধি কৰি স্বৰ্গদেউক মতাই আনি বন্দী কৰিলোঁ। এই চলা জনা স্বৰ্গদেৱে এই আতন বুঢ়া গোহাঁইৰ পৰামৰ্শ মতে আপোনাক বৰ ফুকন ভাঙিছিলে, চামগুৰীয়া ফৈদৰ সৰু গোহাঁইক মাতি আনি স্বৰ্গদেউ পাতিলে। স্বৰ্গদেউ চুলিক ফাৰ আজ্ঞা মতে চলা জনা স্বৰ্গদেউক বিষুৱাই মাৰিলে। ভালেই হ'ল, মূৰটোৱেই নাই যেতিয়া কিহৰ মূৰৰ কামোৰণি। স্বৰ্গদেউ চুলিক ফা এতিয়া মোৰ হাতৰ মুঠিত। হয়, দিল্লী শিয়াল দীঘল আকৌ ময়েই বুঢ়া গোহাঁই পাতিলোঁ। আৰু মৰঙি তোকতো মই বৰবৰুৱা পাতিলোঁ। আৰু ভাত ধৰা, তইতো এতিয়া ফুকন হলি। ককাইদেউ, আপোনাৰ নিচিনা আৰু দ্বিতীয়জনা বিচক্ষণ পুৰুষ কোন আছে? স্বৰ্গদেউলৈ ছোৱালী দি আজি ককাইদেউ ৰাজশহুৰ, আৰু মোৰ ছোৱালীকো স্বৰ্গদেউলৈ দি পৰ্বতীয়া কুঁৱৰী কৰালে। এতিয়া ডাঙৰীয়া ঈশ্বৰে
এই রাজশক্তিখিনি নিজৰ পৰিয়ালৰ ভিতৰতে ৰাখি রাজশক্তি রাজভোগ উপভোগ কৰাৰহে কথা। এফালে নাবালক স্বৰ্গদেউৰ ৰাজ সিংহাসনত, সিফালে কাৰেঙত নাবালিকা দুই পাত মাদৈ। ক্ষমতাৰ লোভে লালু খোলাহঁতৰ দৰে ৰাজ বিষয়ক ইমান অন্ধ কৰি তুলিব পাৰেনে? স্বৰ্গদেউ ঈশ্বৰ, এই নিহকিনে স্বৰ্গদেউৰ মংগলৰ বাবে আৰু দেশৰ সমূহ প্ৰজাৰ শান্তি আৰু কল্যাণৰ অৰ্থেই কলিয়াবৰৰ পৰা আহি স্বৰ্গদেউৰ চৰণ তলত। স্বৰ্গদেউ, আমাৰ বিষয়াসকলে ভালদৰেই জানে, স্বৰ্গদেউক ভাঙি ৰজা হ'বলৈ নামৰূপীয়া, দিহিঙীয়া, চামগুৰীয়া আৰু তুংখঙীয়া ফৈদৰ ৰাজকোঁৱৰসকলে তলে তলে চেষ্টা কৰি আছে। আমাৰ বিষয়া কিছু তেওঁলোকৰ লগত জড়িত হৈ আছে। কোঁৱৰসকলক ঘূনীয়া কৰিব নোৱাৰিলে স্বৰ্গদেউ নিষ্কণ্টক নহয়। সেয়েহে স্বৰ্গদেউ, আমি আদেশ বিচাৰিছোঁ। মোক কোনোবাই মাৰিব নেকি? আপুনি থাকোঁতে মোৰ গাত কোনোবাই হাত লগাব পাৰিবনে? নাই নাই, মই থাকোঁতে স্বৰ্গদেউৰ গাত কোনে হাত দিব পাৰে? ঘূনীয়া কোঁৱৰবোৰেতো আৰু হিংসাখনলৈ চকু দিব নোৱাৰে, কাৰণ এয়ে যে আহোমৰ পৰম্পৰা। স্বৰ্গদেউ বৰফুকন বিচক্ষণ লোক, কি কাৰ্যৰ ফল কি হ'ব পাৰে তেওঁ জানে। স্বৰ্গদেউ, সেয়েহে আমি স্বৰ্গদেউৰ আদেশ বিচাৰিছোঁ। বৰফুকন, এনে অসহনীয় নীতিৰ ফলত কি জানিবা ৰাজ্যত বিদ্ৰোহ ঘটে? বৰপাত্ৰ গোহাঁই ডাঙৰীয়া, বিদ্ৰোহ কেনেকৈ গচকি দমাব লাগে তাক লালুক বুঢ়া ফুকনে বেছ ভালদৰেই জানে। তেতিয়াহ'লে আপোনালোকে বৰফুকন ডাঙৰীয়াৰ দিহামতে কাৰ্য সমাধান কৰিবলৈ সাজু হওক। আপোনালোক এতিয়া যাব পাৰে। দেখিলেনে স্বৰ্গদেউ, তেওঁলোকে পোনচাতেই কেনেকৈ আপত্তি দৰ্শালে। আচলতে আপুনি নিৰাপদে থকাটো তেওঁলোকে কেতিয়াও নিবিচাৰে। তেতিয়াহ'লে কি কৰা যায়? স্বৰ্গদেউ, আপুনি পশ্চিম সীমান্তলৈ বুঢ়াগোহাঁই, বৰগোহাঁই আৰু বৰপাত্ৰ গোহাঁইক পঠিয়াই দিয়ক। মোগলে আমাক আক্ৰমণ কৰিব পাৰে বুলি কৈ বিষয়াসকলক পঠোৱাৰ ব্যৱস্থা কৰক। তাৰপিছত আমি স্বৰ্গদেউক নিষ্কণ্টক কৰাৰ অভিযান আৰম্ভ কৰিম, গোপনে, কোনো নজনাকৈ। তেতিয়াহ'লে মই আদেশ দিছোঁ, তিনিওজন মন্ত্ৰী কলিয়াবৰলৈ যাওক আজিয়েই তুৰন্তে। জীৱা আদেশ স্বৰ্গদেউ।
স্বৰ্গদেৱ ঈশ্বৰ, স্বৰ্গদেৱ ঈশ্বৰ, উজনিৰ নামনিৰ প্ৰায় আটাইবোৰ কোঁৱৰৰে অংগ ঘূনীয়া কৰা হ'ল, দুই এজনৰ প্ৰাণো নাশ কৰা হ'ল। ক'ৰবাত যদি কোনোবা থাকি গৈছে সেয়া মাত্ৰ আঙুলিৰ মূৰত লিখিব পাৰি। কিন্তু স্বৰ্গদেউ, কিন্তু স্বৰ্গদেউ, তুংখুঙীয়া ফৈদৰ লাঙি গদা পানী এতিয়াও ঘূনীয়া হোৱা নাই। বাঘৰ খোজে খোজে ফেউৰা ফুৰা দি আমাৰ চোৰাং চোৱাইও কোঁৱৰৰ পিছ এৰা নাই। কোঁৱৰ বৰ বলি আৰু শিয়ান, চোৰাংকৈ কিবা এটা কৰাটো টান হৈ পৰিছে। তেতিয়াহ'লে গদাপানীয়ে মোক মাৰিব নেকি? স্বৰ্গদেউ চিন্তা নকৰিব, চলে বলে কৌশলে আপোনাৰ প্ৰধান শত্ৰু গদাপানীক বধ কৰিবই লাগিব, আৰু দৰকাৰ পৰিলে স্বৰ্গদেউৰ মংগল আৰু দেশৰ সুৰক্ষাৰ বাবে গদাপানীক কেঁচাই খাইটি গোসাঁনীৰ নামত বলি দিব লাগিব। মোৰ এইবোৰ বুজিব নোৱাৰা কথা। বুঢ়া ফুকন ডাঙৰীয়া, আপুনিয়ে মোৰ ভৰসা। আপোনাক বৰ চিন্তিত দেখাইছে কিয়? ইমান দিনে উৰা বাতৰি বুলি ভাবিছিলোঁ, কিন্তু ল'ৰা ৰজা আৰু বৰফুকনে মিলি মোক মৰাবলৈ ঠিক কৰি মানুহ নিয়োগ কৰিছে। ময়ো শুনিছোঁ। তুমি ক'ত শুনিলা? মানুহৰ মুখত শুনিছোঁ। ল'ৰা ৰজাই বোলে ৰাজকোঁৱৰবোৰক মাৰিবলৈ আৰু ঘূনীয়া কৰিবলৈ চাওডাংবোৰক কঢ়া আদেশ কৰিছে। কিছুমান কোঁৱৰ ঘূনীয়া হৈছেই, কিছুমানক বিচাৰি পোৱা নাই। গোটেইকেইটা ফৈদতে হোৱাদোৱা লাগি গৈছে। ইমান খবৰ তুমি ক'ত পালা? মোৰ লগৰী সেউতি বাইৰ পৰা। আৰু কি শুনিছা? সেউতি বাইয়ে ক'লে ৰাজমন্ত্ৰী বুঢ়া ফুকনৰ মন্ত্ৰণাতে এইবোৰ হৈছে। ৰজা ঘৰীয়া কথা এনেকৈ বাহিৰত সদৰি হোৱাটো বিপদৰ সংকেত। তাৰমানে ৰাজ কাৰেঙৰ ভিতৰত সজাত বিষয়া নাই। আপুনি মোক ভুল নুবুজিব। আপুনিয়ে জয়মতীৰ সৰ্বস্ব। গুপ্তঘাতকৰ আক্ৰমণৰ পৰা নিজ বাহুবলেৰে আপুনি বাচি অহাৰ কথাও মই জানো, যদিও আপুনি মোক কোৱা নাই। চলিখা বুঢ়া ফুকনৰ হাতৰ পুতলা। আচলতে ৰজা লালুখোলা বৰফুকনে। আপুনি ইয়াৰ পৰা পলাই যাওক। আপোনাৰ বাহুবলৰ কথা কোনে নাজানে, কিন্তু জয়মতীৰ আচলৰ গাঁঠিৰ খুন, আপোনাৰ অপঘাত মৃত্যু গুপ্তঘাতকৰ হাতত ঘটিব নোৱাৰে। এতিয়া এইবোৰ কথা ভাবি মিছাতে বিতৰ নহ'ব জয়মতী। তুমি এনেখন কৰিলে লাইলে চাই ভয় কৰিব। দুই পুত্ৰক এতিয়া সাহসী বীৰ বনোৱাটোহে আমাৰ প্ৰথম আৰু প্ৰধান কৰ্তব্য। দেশে যদি নাবাছে পুত্ৰহঁতক থাপিম ক'ত? বঙহৰদেউ, আপোনাৰ ওপৰতে আমাৰ ভৰসা, ৰাজখনৰো। আপুনি যি হেংদাং হাতত লৈ টুংখুঙীয়া ফৌদৰ গৌৰৱ কঢ়িয়াই ফুৰিছে, মোক কথা দিয়ক, এই হেংদাঙেৰে আপুনি অত্যাচাৰী শাসকসকলক দমন কৰি ইন্দ্ৰবংশী ৰজাসকলৰ সন্মান পুনৰ প্ৰতিষ্ঠা কৰিব। জয়মতী, তুমি বেছিকৈ চিন্তা কৰিছা, মই তোমাক কথা দিছোঁ।
স্বৰ্গদেউ চুকাফাই প্ৰতিষ্ঠা কৰা এই আহোম ৰাজ্য মই কেতিয়াও ৰখাতলে যাবলৈ নিদিওঁ। ভঙহৰদেউ, আপুনি এতিয়াই পলাই যাওক। তোমালোকক অকলে এৰি মোক পলাই যাবলৈ কোৱা? মই কাপুৰুষ নহয়, মই অকলে হাজাৰ টাকাতে খাস্তাং কৰিব পাৰোঁ। আপুনি নাথাকিলে দেশখন কোনে বচাব? মোৰে শপত, আপুনি এতিয়াই পলাই যাওক, ঘৰলৈ সোনকালে ঘূৰি নাহিব। তুমি তোমাৰ শপত দি মোক সংকটত পেলালা জয়মতী। এফালে স্ত্রী পুত্রক রক্ষা করার কর্তব্য, আর আনফালে দেশ মাতৃ। মই এই হেংদাং চুই শপথ খাইছো জয়মতী, মই মোর সোনর বাগিচার দেশখনক কেতিয়াও জয় হয়ে যাবলৈ নিদিওঁ। Thank you.
মোক সকলোৱে গছপুৰীয়া বুলি কয়। এই দুটা দেখিছনে, মোৰেই ল'ৰা। গোটেই দিনটো মাছ মাৰি এতিয়া ঘৰ সোমাইছেহি। কি কৰিম, মাছ সলাই ধান চাউল গোটাওঁ। বাপেকটোহে কান্দিয়া হ'ল, গোটেই দিনটো কানি ভাং খাই খাই খেকাৰ খোৱাটো শেষ হ'ল। আই মৰতি, আই তোৰ হোৱাই নাইনে? হ'লে পয়েৰৰ বদনাম গাবলৈ নেৰিলি? একে পাত চৰতে মাৰৰ ঘৰ পোৱামগৈ, চিনি পোৱা নাই মোক? হৈছে হৈছে, এতিয়া অচিনাকি মানুহৰ আগত তোৰ চিনাকিটো দিব নালাগে, মনে মনে থাক। খা বোপাই, তহঁতেও খা। বাইদেউ, আজি কেইবাদিনো তোমাৰ ঘৰত থাকিলোঁ, কিবা দায় দোষ হ'লে মাৰ্জনা কৰিবা। গাঁৱৰ মানুহে বুবু বাবা কৰিছে, তই বোলে ৰাজকোঁৱৰ বোলো, কথাটো সঁচানে? নহয় নহয়, মই কোনো ৰাজকোঁৱৰ নহয়। পিছে ভাল দিন আহিলে বাইদেউক চাম, এতিয়া বিদায়হে। হেৰ বাপু, তই মোৰ নদাই গোলাইহেন, মই যদি কিবা দায় দোষ লগাইছোঁ নিজ গুণে ক্ষমাহে কৰিবি। ঐ, কোন কত আছ মাপদাহি? তহঁত এইপিনে যা, তহঁত সেইপিনে। কি সকামত বা আহিছে? গদাপানী কত আছে, তাক মাতি দে। আপুনি বোধহয় ৰাজবিষয়া? কোঁৱৰ নাই, মই তেওঁৰে কুঁৱৰী। তয়েই জয়মতী, তেনেহলে গদাপানী কত আছে উলিয়া। বহুত দিন হ'ল তেখেত ঘৰলৈ অহাই নাই। তেনেহলে সি ক'ত আছে ক, নহ'লে সুদাই নেৰো। স্বৰ্গদেউ ঈশ্বৰৰ শপত, তেখেত ক'ত আছে মই নাজানো। কি হ'ল দেউতা ঈশ্বৰ,
গোটেই ঘর চুকে কোণে চালো, গদা পানী কোঁৱৰ নাই। তয়ে গদা পানী পলুৱাইছ, তই জানো গদা পানী কত আছে, গতিকে সজে সজে ক, নহলে তোকেই শাস্তি দিম। ডাঙৰীয়া, আমি মিছা কথা কোৱা নাই, বৰগোহাঁই বংশৰ জীয়ৰী মই, বোৱাৰী টুংখুঙীয়া ফৌদৰ। সৰুৰে পৰা স্বৰ্গদেউ ঈশ্বৰক সাক্ষাৎ লেংডন হিচাপে গণ্য কৰি আহিছোঁ, গতিকে আমি স্বৰ্গদেউৰ অমংগল কেতিয়াও চিন্তা কৰিব নোৱাৰোঁ। বৰ ৰাজভক্তি দেখুৱাইছ, তই এই গিৰিয়েৰক পলুৱালি, এতিয়াও সময় আছে, কৈ দেখি কত আছে, নহলে বান্ধি চুচৰাই লৈ যাম, এয়া স্বৰ্গদেউৰ আদেশ। সঁচাকৈ মই নাজানো তেখেতনো ক'ত আছে, ডাঙৰীয়াসকল ভুল নুবুজিব। আই চাওদাংসকল, তাইৰ গিৰিয়েকৰ কথা নকয়, তাইক লৈ বল স্বৰ্গদেউৰ ওচৰলৈ, হাজিৰ কৰাব লাগিব। স্বৰ্গদেউৰ ওচৰলৈ যাব লগা হ'লে মই নিজে যাম, মোক নুচুব। আহোম স্বৰ্গদেউৰ হাতত নাৰীৰ অত্যাচাৰ হ'ব নোৱাৰে, তেওঁ যে লেংডনৰ বংশধৰ। দদাইদেউ, দেশ ৰখাতলৈ গ'ল, এই নোহোৱা নোপোজা কাণ্ড, এই স্বৰ্গদেউ ঈশ্বৰে তিৰোতাৰ গাত হাত দিলে। কৰিয়াইদেউ, সকলোৰে কম আদৰণে বুদ্ধিটো হাইলাখ ৰাজধানী, চোৱাচোন কেনে নিৰ্ভীকভাৱে ৰাজসভালৈ গৈছে। ককাইদেউ, যত কুত ঘাই এই বুঢ়া ফুকন লালুহোলা, লগতে তাৰ মৃত্যু দক্ষিণপটীয়া হাজৰিকা, সিহঁত দুটাই দেশখন খালে। এৰাটো স্বয়ং ৰজাই যদি ন্যায়ৰ প্ৰতি চকু কাণ নিদিয়ে, এই বিষয়াসকলেও এই পৰজাৰ কথা নাভাবি নিজৰ ভোগ লালসাৰ প্ৰতিহে বেছি মন দিয়ে, এনে দুৰ্দশা হ'বই। এৰা, বেজ কবিৰাজেও বেমাৰত জনি মাৰিবলৈ ভালৰো ভাল ঔষধ দিয়ে, জ্ঞানী ৰজাও প্ৰজা আৰু দেশৰ মংগলৰ কাৰণেহে ভালদৰে দেশ শাসন কৰে। জানো প্ৰভু, এতিয়ানো এইবোৰ কি ঘটিবলৈ লৈছে, ৰজা বিষয়া সকলোৱে নিজৰ আচল উদ্দেশ্যকে পাহৰি পেলাইছে। স্বৰ্গদেউ ঈশ্বৰ, গদাপানী কোঁৱৰক ঘৰত পোৱা নগ'ল, গতিকে তেওঁৰ কোঁৱৰীকে ইয়ালৈ লৈ অনা হৈছে। জানো এইবোৰ কি হৈছে, আপুনিহে জানে। চাওদাং বৰুৱা, জয়মতী কোঁৱৰীক স্বৰ্গদেউৰ সন্মুখলৈ ইয়ালৈ লৈ অনা হওক। স্বৰ্গদেউ ঈশ্বৰ, এইজনী গদাপানী
ডাঙরিয়া আপনি সোধক কি সোধে। গদাপানী কত আছে কুঁৱৰীয়া স্বৰ্গদেৱক জনাব লাগে। স্বৰ্গদেৱ ঈশ্বৰ, স্বৰ্গদেৱৰ আদেশ নমনাটো ঘোৰ ৰাজদ্ৰোহ, গতিকে কোঁৱৰ ক'ত আছে কুঁৱৰীয়ে কৈ দিব লাগে। স্বৰ্গদেৱ ঈশ্বৰ, গুপ্তঘাতকৰ হাতত ইতিমধ্যে বহুত কোঁৱৰ প্ৰাণে নাশ হৈছে, বহুতৰ অংগক্ষত হৈছে। এনে অৱস্থাত টুংখুঙীয়া কোঁৱৰ দেশৰ পৰা আঁতৰি থকাটো দেশ আৰু প্ৰজাৰ মংগলৰ কাৰণে উচিত বুলি বিবেচনা কৰা হৈছে। দেশ নাথাকিলে প্ৰজা নেবাচে, যোগ্য শাসক নহ'লে দেশো নাবাচে। জয়মতীয়ে তেওঁৰ বংশধৰৰ বাতৰি নিদিয়ে। স্বৰ্গদেৱ ঈশ্বৰ, ৰাজদ্ৰোহৰ শাস্তি ভয়ানক। স্বৰ্গদেৱ ঈশ্বৰ, স্বৰ্গদেৱ ঈশ্বৰে নিজ গুণে শত্ৰু মিত্ৰ বিচাৰ কৰি দোষীক শাস্তি দিয়াৰ ব্যৱস্থা কৰিব পাৰে। কাৰোবাৰ নিজ মনোবৃত্তিৰ বাবে যদি স্বৰ্গদেৱ ঈশ্বৰে নিজা বিবেকৰ ওচৰত হাৰ মানে, মুংডুং চুংখামলৈ অশান্তিৰ বাম আৰলি পাব, লেংডন বংশৰ সঁচ মৰিব। স্বৰ্গদেৱ প্ৰেমভাৱে প্ৰজাৰ মাজত ঐক্য ভাৱটো ত্ৰাসক, এয়াই আমাৰ কামনা। সাউদাং বৰুৱা, লৈ যাওক এইক স্বৰ্গদেৱৰ সন্মুখৰ পৰা, লৈ যাওক। স্বৰ্গদেৱ ঈশ্বৰ, টুংখুঙীয়া ফৈদৰ গোবৰ ৰজাৰ বোৱাৰী আৰু লাঙি গদাপানীৰ কুঁৱৰীক, এই জয়মতী কুঁৱৰীক চাওডাঙৰ হাতত গতাই দিয়া হওক। স্বৰ্গদেৱ বা আকৌ কি ভাবিছে? বৰফুকনেহে জানে। স্বৰ্গদেৱ ঈশ্বৰ, যেতিয়ালৈকে গদাপানী কুঁৱৰ জীৱিত থাকিব আপোনাৰ প্ৰাণৰ সংশয়, গতিকে মই সকলো ভাবি চিন্তিহে জয়মতীৰ শাস্তি বিধান উচিত বুলি গণ কৰিছোঁ। স্বৰ্গদেৱৰ কল্যাণৰ হকে মই যিকোনো কাম কৰিবলৈকে পিছ নোহোকো। বোপা চুলিফা, মুংডুন চুনখামৰ তুমি স্বৰ্গদেৱ হ'লেও তুমি মোৰ পেটৰ পোৱালি। সোণৰ দেশখন জ্বলিছে, মোৰ অন্তৰ দহিছে। আইদেউতা, আপুনি কি ক'ব বিচাৰিছে? চুলিকফা, জয়মতীক এৰি দিয়া, তাইক শাস্তি নিদিয়াবা। তাইক গিৰিয়েকৰ ভূ নিদিয়ে, নালাগে দিব, নাজানেও কিজানি। মই তোমাৰ ওচৰত দান মাগিছোঁ, জয়মতীক এৰি দিবলৈ আদেশ কৰা। আইদেউতা, জয়মতীক মই বান্ধি অনা নাই, বুঢ়া ফুকন ডাঙৰীয়াহে আনিছে। আপুনি বুঢ়া ফুকনকে ক'ব। চুলিকফা, তুমি স্বৰ্গদেউ, পাখি লগা সিংহৰ সিংহাসনত বহি তুমি সোণৰ বাগিচাৰ দেশখন শাসন কৰিছা। দেশ শাসনৰ প্ৰতিটো কথাতে তোমাৰ জ্ঞান থাকিব লাগে। ৰাজকাৰ্যৰ প্ৰতিটো দিশ যদি বুঢ়া ফুকনেই চোৱা চিতা কৰিব লাগে, তেনেহ'লে তুমি শাসন কাৰ্যৰ মহৎ উদ্দেশ্যৰ কথা কেনেকৈ বুজি পাবা? আইদেউতা, মই এইবোৰ কথা একোকে বুজি নাপাওঁ। আজি নহয় কাইলৈ তুমি ৰাজ্য শাসন, প্ৰজাৰ সুখ দুখৰ খবৰ, ন্যায় অন্যায়ৰ বিচাৰ নিজৰ বুদ্ধি আৰু বিবেচনাৰে বুজি উঠিবই লাগিব। প্ৰতিটো কাম যুক্তিৰে বিচাৰ কৰি কেৱল নিজৰ কথা নাভাবি দেশ আৰু প্ৰজাৰ কল্যাণ কামনা কৰিলেহে তুমি এদিন প্ৰকৃত স্বৰ্গদেৱৰ ৰূপত গঢ় লৈ উঠিব পাৰিবা। সেৱাহে ৰাজমাও দেউতা। ডাঙৰীয়াসকল, আপোনালোক থাকোঁতে ৰাজ্যত এইবোৰ কি হ'বলৈ ধৰিছে? ৰাজমাও দেউতা, আমি কিছুদিনৰ কাৰণে ৰাজধানীৰ বাহিৰত আছিলোঁ। আমাৰ অজ্ঞাতে
বুঢ়া ফুকনে দক্ষিণপটীয়া হাজৰিকাক লৈ জয়মতীক ৰাজসভাত আনি বিচাৰ কৰোৱালে। কোনোদিনে নোহোৱানো পূজা কথা। মোৰ ল'ৰা চুলিক ভাই একো বুজি নাপায়। সি লালু খোলা বুঢ়া ফুকনৰ হাতৰ পুতলা। 14 বছৰীয়া এজন কোঁৱৰে ৰাজ্য আৰু ৰাজত্ব কি বুজে? তাৰ নামত বুঢ়া ফুকনে এনেবোৰ অন্যায় কাৰ্য কৰি আছে। ৰাজমাও দেউতা, আদেশ কৰক, আমি কি কৰা উচিত? দেশৰ শাসনভাৰ যিকোনো লোকৰ হাতত নগতাই অভিজ্ঞ আৰু উপযোগী লোকৰ ওপৰতহে সপিব লাগে। চুলিকফা একেবাৰে অনভিজ্ঞ। বুঢ়া ফুকনে কি অভিপ্ৰায়েৰে ৰাজকাৰ্যত মাত্ৰাধিক ক্ষমতা প্ৰয়োগ কৰিছে সেই বিষয়ে ভালদৰে বুজি লৈ আপোনালোকেই কিবা এটা কৰক। প্ৰজা যদি বিদ্ৰোহী হৈ উঠে ৰজা কেইদিন থাকিব? ৰাজ্য ৰখাতলে যাব। হিংসাৰ সিংহাসনত বহি আজি মই মংদুন শুংখামৰ স্বৰ্গদেউ। চুলিকফা মোৰ হাতৰ পুতলা। যোৱা 7 বছৰে ৰাজফৈদবিলাকৰ মাজত সিংহাসনৰ উত্তৰাধিকাৰী লৈ মনোমালিন্য, ৰাজবিষয়াসকলৰ ক্ষমতা লৈ হেতা ওপৰা। এই
রাজকোঁৱৰবিলাকৰ কঠীয়া মাৰি সবংশে নাশ কৰিব লাগিব। লৰা ৰজা চুলিকফা থাকে মানে মই ৰজা। খাবলৈ পানী এটোপা দিবানে? এইফালে ওলাই যোৱাৰ পাত পামনে? আপুনি আপুনি এই বাৰী পিছফালে ওলাই যাওক, নদীখন পাব, তাতে নাও এখন বান্ধি থোৱাই আছে। আইদেউ, তোমাক কি বুলি নিছিলিম? মোৰ নাম সোণামতী। কত লুকালি ক? দেখা নাই?
বঙহদেউ, মোৰ অন্তৰৰ এশ এটি ফুলেৰে গঠা এই মালাৰে আপোনাক স্বামী বৰণ কৰিলোঁ। এই হেংদাঙেৰে নিজৰ দেশ, নিজৰ পুত্ৰ পৰিয়াল আৰু নিজৰ ঐশ্বৰ্য আদি ৰক্ষা কৰিবলৈ সমৰ্থ হওক। এই হেংদাং গ্ৰহণ কৰি মই শপত খাইছোঁ, ইয়াৰ শক্তিৰে মই দুষ্টক দমন আৰু হিষ্টক পালন কৰি ৰাজ্য আৰু ধৰ্ম ৰক্ষা কৰিম। ৰাজনৈতিক অত্যাচাৰত জুৰুলা হোৱা আহোম ৰাজ্যৰ ৰাইজৰ নিৰাপত্তা আৰু সুখ শান্তি ঘূৰাই অনাৰ মহৎ আকাংক্ষাৰে জয়মতীয়ে ৰজাঘৰীয়া চাওডাঙৰ অশেষ মৰণ যন্ত্ৰণা অকাতৰে নেওচি মৃত্যুক হেলা ৰঙে আঁকোৱালি ল'লে। জয়মতীৰ প্ৰাণ উচৰ্গা অবাস্তৱ, কিংবদন্তী অথবা সাধুকথা নহয়। জয়মতীৰ মুখৰ পৰা গদাপাণীৰ সম্পৰ্কে ঘূণাক্ষৰ ইংগিত পোৱা হ'লে অসম বুৰঞ্জীৰ গতিয়েই সলনি হৈ গ'লহেঁতেন। জয়মতীৰ ৰাজনৈতিক দূৰদৃষ্টি আৰু ত্যাগে সোতৰ শতিকাৰ আহোম ৰাজ্যৰ অশান্ত ৰাজনৈতিক অৱস্থালৈ এক সুদূৰপ্ৰসাৰী পৰিৱৰ্তন আনিবলৈ সক্ষম হয়। 1681 খ্ৰীষ্টাব্দত গদাপাণীয়ে সিংহাসন আৰোহণ কৰি সেই সময়ত অসমত উদ্ভৱ হোৱা ৰাজনৈতিক বৈষম্য, অবিশ্বাস, খিয়লা খিয়লি আৰু অংগক্ষত ৰাজনীতিৰ দৰে ঘৃণনীয় শাসন ব্যৱস্থাৰ অন্ত পেলাই এক নতুন অধ্যায়ৰ বাট মুকলি কৰে, যাৰ ফলত পুত্ৰ ৰুদ্ৰসিংহই আহোম ৰাজত্বৰ এক সোণালী সময় সৃষ্টি কৰিবলৈ সক্ষম হয়।